মৰাণত কোভিড পজিটিভৰ সংখ্যা দ্ৰুতগতিত বৃদ্ধি। মৰাণত আজি 42 জনৰ দেহত কোভিড পজিটিভ। বৰ্তমানলৈকে মৰাণত 753 গৰাকীলৈ বৃদ্ধি পালে কোভিড পজিটিভৰ সংখ্যা। মৰাণত অধিক দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড পজিটিভৰ সংখ্যা। আজি মৰাণত ৰেপিড টেষ্ট চেণ্টাৰসমূহত মুঠ 42 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। বৰ্তমানলৈকে মৰাণত কোভিডৰ সংখ্যা 753 জনলৈ বৃদ্ধি পালে। ডিব্ৰুগড় জিলাৰ খোৱাং ব্লক প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ অন্তৰ্গত মৰাণ ৰেপিড টেষ্টিং চেণ্টাৰত ৰেপিড টেষ্টত 20 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। আনহাতে চৰাইদেউ জিলাৰ পাটচাকু ব্লক প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ অন্তৰ্গত মৰাণ ৰেপিড আৰু চোৱাব টেষ্টিং চেণ্টাৰত 20জন শিক্ষকসহ মুঠ 22জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। কোভিড ৰোগীক উন্নত চিকিৎসাৰ বাবে মৰাণ জৱাহৰ নৱোদয় বিদ্যালয় আৰু মৰাণ লেঙেৰী আদৰ্শ চিকিৎসালয়, মৰাণ মহাবিদ্যালয় আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ কোভিড কেয়াৰ চেণ্টাৰলৈ প্ৰেৰণ কৰা হয়। আনহাতে কিছু ৰোগীক চৰকাৰী নীতি নিৰ্দেশনা পালন কৰি ঘৰলৈ হোম আইচলেচনত পঠিওৱা হৈছে। আজিৰ দিনটোত ধৰা পৰা কৰোণা আক্ৰান্ত ব্যক্তি হৈছে দীননাথ পাংগিং, পাৰিজাত গগৈ, মঞ্জুমা গগৈ, দেবেন চুতীয়া, বিনু মোহন, দীপ্তি বৰগোহাঁই, চয়নলাল মাৰুদিয়া, উৎপল ভট্টাচাৰ্য, কল্যাণী বাণীক, গিৰিণ গগৈ, ফুলেশ্বৰী কটকী, নিৰুদ বৰুৱা, পিলেশ্বৰ বৰা, সুমন চেনচুৱা, মহম্মদ স্বাদিন আলী, নৰোত্তম ৰাজখোৱা ফুকন, মঞ্জুশ্ৰী লেখাৰু, বিজয়া কোঁৱৰ, বন্দনা গগৈ, নাৰায়ণ নেৱাৰ, সুনন্ত গগৈ, আছিফা বেগম, নাইছুৰ ৰহমান, মাইনু দুৱাৰা, যোগেশ্বৰ গগৈ, জেনিফা বেগম, অৰুণা ৰাজকুমাৰী, মঞ্জুমালা বৰুৱা, ডক্টৰ প্ৰণীতা কলিতা, বিষ্ণু দত্ত, ৰুণু গগৈ, প্ৰণৱ কুমাৰ মলীয়া বৰুৱা, ময়ূৰী চেতিয়া, প্ৰকাশ ঘোষ, জয়প্ৰিয়া গগৈ আৰু মুনিমা দিহিঙীয়া, কনক মাধৱ কোঁচ আৰু ৰেখা ফুকন, বিভাৰাণী ফুকন, ধীৰেন্দ্ৰ সোণোৱাল, অজন্তা কোঁৱৰ, ছাইদুৰ ৰহমান, ৰমণী ডেকা, পংকজ হাজৰিকা, কৈলাশ কৰ্মকাৰ, বুলি চুতীয়া, পূৰৱী কৰ্মকাৰ, ৰশ্মি লিগিৰা, ঋষিৰাজ লিগিৰা, তৰামণি তাঁতী, অঞ্জু মুণ্ডা, গীতাঞ্জলি মানিক, লিজা বৰা, সঞ্জীৱ ওৰাং, বাহাদুৰ তাঁতী, পদুম ওৰাং, সিদ্ধাৰ্থ শংকৰ দিহিঙীয়া, মুনমি চাংমাই।